তার মানে এইবার হি গই আপনার উসর পাইছে গই পাইছে গই মানে অকস্মাতে লগ পালো আপুনি সেই মানেশ্বর বোলাতক এক সর মাইলে তারপর আপনি কলিতা পুলিশক দিয়ে দিবলে কলে কিউ আপনার কথা মানি হিউ দিলে গই নহয় কলিতা পুলিশক এক সর খোদাই কি হল মানে কি হল বলিনো কম মই একো ভাবিয়ে পোৱা নাই মানে চাকরিটো হলনে নাই সেইটো কোৱা ও আঙ্কল ইমান সহজে জানো এই মুন কাকতের চাকরি হব এ বাদ দিয়া হে কতকি সারো কথা অরা লুরা ভাল নহলে কতকি সারে একদল করিব নোৱাৰে এই উলা এই এই দিপকা কিন্তু দিনটোপৰতে ভয় নকৰে ৰাতি হলে বেলেগ কথা আছিল ভালে ভালে উলা এই উলা মই কিন্তু চিঞৰি দিম এই চিঞৰি দিম কিন্তু একো নহয় এইবোৰ এই দোষ সুখ খণ্ডন কৰি একো লাভ নাই বুঝা তাৰ ভিতৰৰ দোষবোৰ কোনো ভাগ্যই খণ্ডন কৰিব নোৱাৰে অ শুন তই বাৰু মানুহজনক লগ্ন কৰাকে কেলে আহিলি অ মানে চৰমৰাটো যে এটা ব্যৱসায় মই নাজানো নহয় তাৰ মানে ইয়াতে বিজনেছ হে কি হ'ব চলি থাকিব লাগিব লাভ হ'ব লাগিব তো এর এটা চরে মোর ভাড়া ঘর বাসে দিলা কম ডাঙর কথা এই সাবি মুখ মালিকে জিন্দেগি ভাড়া ঘর খালি করবে না দে ও তার মানে মই মারি ভালহে করিলো জানো বড় বেয়া কথা বড় বেয়া কথা দে এনে কই খং নমা রাখা তো কিন্তু বড় বেয়া কথা মহাত্মা গান্ধীয়ে কইছিল এজনে যদি এখন গালত চর মারে তেতিয়া মানে এখন গালো পাতি দিব লাগে চুপ সময় সলনি হল যিজনে চর মারে সেইজনের গালত দুটা চর মারি দিব লাগে ও কলিতা মানুহে কিন্তু খুললে বড় বেয়া কথা আপনাক মারিছে অথচ আপনি একো করা নাই আপনার ওয়েট কমে যাব যে শুনিব সিয়ে হাসিব কব কলিতাদার মরার শক্তি এই নাই ঐ তই মোর খংটো তুলি নলবি দে কিবাকে বুঝাই বেড়ে খংটো নহা করছো ঐ কিনো কথা বর কই আছো মানে পুলিশ ককাতে বড় ভাল মানুষ কিমান ভাল কথা কইছে চুপ ওয়েল জিদা ইয়ার কথা অকনো বিশ্বাস নকৰিব ইয়ে পাছত গোটেখন রজন জনাই ফুরিব যে মই কলিতা পুলিশক ছড়ি আলু আপনার মাইকী বুলি সবে হাসিব এই যে হাত তালি দিয়ে সেইকেইটা বুলি ভাবিব আৰু আৰু আপোনাক কোনেও গুৰুত্ব নিদিব আপোনাক সকলোৱে চৰিয়াবলৈ সুবিধা ল'ব মোৰ খং উঠি যাব বুলি কৈ দিছো খং উঠিলে উঠক আজি এজনে হাঁহিছে কাইলৈ দহজনে হাঁহিব চবেই ক'ব সেইজন সৰু ল'ৰা এটাৰ হাতেৰে চৰ খোৱা পুলিচ চবেই জোকাব আপোনাক ভাবক ভাবক কেনেকুৱা লাগিব কেনেকুৱা লাগিব হে কেনেকুৱা লাগিব ভাবকচোন ভাবক এতিয়া ভাল লাগছে না হা বয়া নাপি একে চেঞ্জ চিষ্টেম বুলি কৈ হ্যাঁ ফোনটো দেখুন নট রিচেবল হয়ে আছে অথনিও নট রিচেবল এতিয়াও নট রিচেবল আচৰিত দেই নাই নহয় অফিসত সব ওলোৱা সোমোৱা কৰিছে তেওঁকহে এবাৰো নেদেখিলো অফিচাৰবোৰ ওলাইছে সোমাইছে অফিচাৰবোৰ ওলাই আহোঁতে সিহঁতৰ মুখবোৰৰ যেনেকুৱাহে অৱস্থা হৈছিল যেন বানপানীয়ে সিহঁতৰহে ঘৰ দুৱাৰ উটুৱাই লৈ গুচি গ'ল এ কিহৰ মিটিংনো সাধাৰণতে বানপানী চানপানী হ'লে অফিচাৰবিলাকে ভালেই পায় রিলিফর বস্তুবিলাক মারিব পারে আর চাউল দালি এইবিলাক বজারত বিক্রি করিব পারে কব নোৱাৰো মই সেই পিয়নটোকে দি থৈ আহিছো তইতো পিয়নটোকে কাগজপত্রবোৰ দি থৈ আহিছো পিয়নটোকে দি থৈ আহিছো সি বা দিলে গৈ নাই এতিয়া পিয়নৰ কথা তই বুজি নাপাবি পঞ্চাশ টকা নহলে অফিচৰ পৰা ফাইলবিলাক হেৰাই যায় অ মই সেইটো কথা নাজানো নহয় ময়ো তাৰ মানে পঞ্চাশ টকা দিব লাগিছিল নেকি এইটোৱে নিয়ম অবশ্যে মোর অফিসত এই পঞ্চাশ টকীয় নিয়মটো হবলৈ দিয়া নাই তথাপিও কোনোবাই লুকাই চুরকৈ চাহ একাপ তামোল এখন খায় কিমাননো চাই থাকিবি সবতেও আৰু লাঠি লৈ থিয় থাকিব নোৱাৰি আচলতে খাই খাই মানুহবিলাকৰ অভ্যাস বেয়া হৈ গৈছে কথাটো মানে কি এ ৰবা সঁচাকৈ পিয়নটোৱে নিদিবগৈ নেকি তুমিতো যাওঁতে মোক কৈ পঠিয়াব পাৰিলাহেঁতেন যে অফিচত পিয়ন নামৰ এটা বস্তু লগ পাবি তাক পঞ্চাশ টকা এটা দিবি ওহ ৰাম এনেকুৱা হ'ব বুলি মই কেনেকৈ জানিম ক কথাবোৰ যে এনেকুৱা হ'ব মই ভবাই নাছিলো না মই ভাবিছিলো কি আৰু তই দত্তক লগ ধৰিবি হাতে হাতে কাগজ পত্ৰবিলাক দিবি বাছ জামেলাখে মাজতে যে এনেকুৱা মিটিং এখন আহিব মই কেনেকৈ জানিম তাকে দত্তলৈ ফোন কৰিছো ফাইলটো বা পালেনে নাই কথাটোত অলপ মনটো ভাল লাগিছিলহে চব বন্ধ কৰি দিলা মানে এতিয়া ভালকে টোপনিও নধৰিব ৰাতি অ মই কথাটো ভাবিছোহে দত্তৰ অফিচ তেনেকুৱা নহবও পাৰে তই এটা কাম কৰিবি কালি অফিচলৈ যাবি যদি কিবা কেৰেং মেৰেং দেখ পঞ্চাশ টকা ধৰাই দিবি বৰ অশান্তি হৈছো বৰ অশান্তি হৈছে মানে হবই হবই মোৰ লগত এনেকুৱাই হব মুঠতে কেতিয়াবা ফাইল হেৰাব কেতিয়াবা কাগজ হেৰাব কেতিয়াবা ইটো হব সিটো হব মোৰ মানে ভাগ্য এখন
খং কৰি লাভ নাই। যদি চাকৰিটো পাও তেতিয়া অফিচলৈ গৈ গম পাবি, এইবিলাক অফিচ নহয়, এখন এখন বজাৰ। কাম কৰা আগতেই এই যে দৰদাম কৰা প্ৰথাটো বহুতে চেষ্টা কৰি আছে উঠাই দিবলৈ, সলনি কৰিবলৈ, কিন্তু পাৰা নাই। ক'ত পাৰিব, মানুহৰ স্বভাৱেই সেয়া। আকৌ নট ৰিচেবল হৈ আছে অ। ঐ দীপক, এ কোনো ডিস্টার্ব নকৰিবি। হা ঐ মুন্না, কি হল? বক বক, মই মানে পঢ়ি আছিলো। কি কৰি আছিলি? পঢ়ি আছিলো। হা কি কৰি আছিলি? পঢ়ি আছিলো। কি কৰি আছিলি আকৌ এবাৰ কচোন? পঢ়ি আছিলো। পঢ়ি আছিলি, মই তোক দেখা নাই। তচোন মোবাইলটোহে টিপি আছিলি। সেয়াই পঢ়া, আজিকালি কলেজ পোৱাৰ লগে লগে সকলোৱে এনেকেই পঢ়ে, মানে মোবাইল চাই চাই। আচ্ছা হয় নেকি, আমি আকৌ আজিকালি নহয় নহয় নাজানো। তোৰ দৰজাখন খোলা আছিল সেইকাৰণে সোমাই আহিলো। ভালেই কৰিলে, মই মানে অকলে অকলে পঢ়ি পঢ়ি একদম বোৰ হৈ গৈছিলো, আপুনি আহিলে বিৰাট ভাল লাগিছে। পঢ়, ভালকে পঢ়, নহলে মোৰ দেখিছ নহয় কি অৱস্থা হৈছে। আপোনাৰ কি হৈছে? আপুনিতো বি এ নে বি কম পাছ? আজিকালি বি এ বি কম পাছ সেইবোৰ বাদ দে, কমচে কম মাষ্টাৰ ডিগ্ৰীটো লাগে। এতিয়া মাষ্টাৰ ডিগ্ৰীটো থকা হ'লে কোনোবা জুনিয়ৰ কলেজ এখনত সোমাই চাকৰি এটা কৰি থাকিব পাৰিলোহেঁতেন। তাততো বেলেগ চাকৰি কৰা ছোৱালীও লগ পালোহেঁতেন, আৰু সেই কলেজৰেতো কোনোবা বিয়া নোহোৱা ছোৱালী থাকিলেহেঁতেন। মই তাৰে কোনোবা ছোৱালী এজনীক আৰু বুজি পাইছোঁ দা। এই মোৰ লগৰ মধ্য গৰুমাৰ নৱ যে, সি আমতলীৰ প্ৰাইভেট কলেজ এখনত কৰি আছে নহয়, তাৰ লগত বিয়া নোহোৱা কেইবাজনো মাষ্টৰনী আছে। সি পেটে চেষ্টা কৰি আছে কিন্তু পৰাগে নাই। অ' দা, আপুনি যদি বিচাৰে মই সংযোগটো কৰি দিম নেকি? সিও লাগি আছে কিন্তু সি নোৱাৰে, বেছি মাথা মাৰে যে, বৰ ছাত্ৰ পয়টো। হেই, কিনো নৱ পুৰাণখন শুনাই আছো, মোৰ লগত সেইবিলাক কথা পাতি লাভ নাই। মই কিবা সেইখনৰ টিচাৰ নেকি? অ'দা, নহ'লে নৱকে কওঁ নেকি, এজনী ঠিক কৰি দিয়ক, কমিশ্যন দিওঁ বুলি ক'লে সি ঠিক কৰি দিব। এ নালাগে অ', সেইবোৰ ছোৱালী আমালৈ ক'ত বিয়া হ'ব, কিমান পঢ়া শুনা কৰা ছোৱালী। আচ্ছা ৰচোন, তই যে কৈ থাক একান্ত মনে পঢ়ি থাকোঁ, একান্ত মনে পঢ়ি থাকোঁ, তই ক'ত পঢ়ো? তোৰ মুখতচোন আজিকালি কটন নামটো নুশুনাই হ'লোঁ। কটনৰ নামটো আজিকালি নোলোৱাই হ'ল, ল'বলৈ ভয়ে লাগে। কটনৰ ল'ৰাবোৰে যিহে য'তে ত'তে জেং কৰি থাকে, কোনোবা দিন কটনৰ বুলি মোকো ফাটাই দিয়ক আৰু। তথাপিতো কথা এটা কওঁ, বেয়া নাপাবি, মোৰ মানে তোৰ ওপৰত অলপ বিশ্বাসটো কম হয়, তই যে কটনত পঢ়। আচ্ছা তোৰ পৰীক্ষা চৰীক্ষা নহয় নেকি? পৰীক্ষা দিম, এটা এটাকে কি দি থাকিম, একেবাৰে তিন চাৰি বছৰৰ মূৰত একেলগে দি দিম। একেলগে দিব পাৰি নেকি? আমাৰ কটনত পাৰি। অ' হয় নেকি? আচ্ছা আচ্ছা, দে দে ভালকৈ পঢ় দেই, একদম ঢিলাই নিদিবি, মোলৈ দেখিছই নহয়, মোৰ ভৱিষ্যতৰ কথা বাদেই দিছোঁ আৰু। তই ভালকৈ পঢ়, তহঁত আমাৰ দেশৰ ভৱিষ্যত, মই মোৰ জীৱনটো বাদ দিছো আৰু। অ' দা, আপুনি কিয় চিন্তা কৰিছে, এবাৰ আপোনাৰ চাকৰি হ'বই, মই গেৰাণ্টি দিছোঁ। তই জ্যোতিষী নেকি? তই কাছাৰীৰ আগত নবহকিলে, এনে একেবাৰে দীপক জ্যোতিষীটো ওলাইছে। হ'ব দে থাক, ভালকৈ পঢ়িবি, আহোঁ, মন চন ভাল নহয় বুজিছ, ভাত পানী নাখাওঁ, শুই থাকোঁগৈ। ভাত পানী নাখায়? এই মন বেয়া লাগিলেনো মানুহে ভাত পানী নাখায়নে, আচৰিত মানুহ দেই। অ' মানেশ্বৰডালে বা ভাত পানীৰ ব্যৱস্থা কৰিছে নে নাই? নাই, এইডালে কি ৰান্ধিব পাৰে একো ঠিক নাই, এবাৰ চাই আহোঁগৈ নেকি বাৰু। এহ চাবলৈ গ'লে আকৌ নিজেই আনিব লাগিব নেকি? নাই বুজা, এতিয়াও নট ৰিচেবল, এই ৰাতিখন ক'ত যাব পাৰে, ফোনটোতো ধৰিব লাগিছিল, নে নেটৱৰ্কটো বেয়া? বেলেগ এটা নম্বৰত মাৰি চাওকচোন। অহ, তেওঁ যদি বেলেগ নম্বৰ আছে মোক দিয়া নাই নহয়, সদায় এইটো নম্বৰৰ পৰাহে ফোন কৰে, বেয়াও হ'ব পাৰে। ঐৰা, দত্তন নিচিনা মানুহৰ যদি ফোনটো বেয়া হৈ যায়, আমাৰ এই চৰকাৰখন এবাৰৰ কাৰণে হ'লেও ৰৈ যাব। তেওঁ এতিয়া ডাঙৰ অফিচাৰ, ছেক্ৰেটেৰী লেভেলৰ। ডাঙৰ অফিচাৰ? আকৌ বোলে ছেক্ৰেটেৰী, পঞ্চায়ত অফিচৰ ছেক্ৰেটেৰী, কি ডাঙৰ অফিচাৰটোনো? হে তেৰিকা, সেয়া ছেক্ৰেটেৰী নহয়, হে এইবিলাক ওপৰৰ ছেক্ৰেটেৰী। আৰে তুমি বুজি নাপাবা দিয়া। নালাগেও মই বুজিব, মইনো বুজি কি কৰিম, খাম নে পিন্ধিম, মুঠতে মুনৰ চাকৰিটো হ'ব লাগে, সেইটোহে কথা। আৰা, মুনৰ চাকৰিটো হ'বনে নহয় মই কেনেকৈ ক'ম, কোৱা, তেখেতে মাতিছে সি গৈছে। এতিয়া যদি মই দত্তক ফোনত পালোহেঁতেন, তেতিয়াহ'লে এটা হনুমান এই কিবা বোলে নাই অনুমান কৰিব পাৰিলোহেঁতেন। শুনক, চাকৰিটো হ'লে লগে লগে বিয়াখন পাতি দিব লাগিব। এৰা,
এতিয়া প্ৰথমতে চাকৰি চিন্তা, তাৰপিছত ছোৱালী চিন্তা। কিন্তু ইমান কম দিনত কেনেকৈ বিয়াখন হ'ব হে? হ'ব হ'ব, বিয়া কম দিনৰ ভিতৰতে হ'ব, মাত্ৰ ছোৱালী এজনী লাগে। আৰা, এবাৰ যদি ছোৱালী ওলায় মই ঠিক কৰিম, মই চাম। তোমালোকে সদায় গণ্ডগোল কৰা। এই হ'ব হ'ব, আপোনাৰ পচন্দ জনা আছে, ক'ৰবাৰ খাবলৈ নোপোৱা হাৰে চালে লগা এজনী লৈ আহিব। ছোৱালী বুলি ক'লে নহয়, অলপ শকত হ'ব লাগে। তোমাৰ নিচিনা শকত নেপায় বুইছে, মোৰ নিচিনা নেপায়। ভগৱানে এপিছেই বনাইছে, কমলা শৌকা ধৰা কাকতিটো আছে, সেইডালটো লাগিয়ে আছে অনবৰত। থেংক ইউ। আচ্ছা, এডভাৰ্টাইজমেণ্ট এটা দি দিওঁ নেকি? কেলিমান চিঞৰে বাৰু আপুনি? মানে অলপমান উত্তেজনা আহি গ'ল, কচোন কওক। উত্তেজনা? অসমৰ ছোৱালীবোৰ মুনৰ বিয়া পাতিবলৈ লৈছোঁ, এজনী ছোৱালী লাগে, অলপমান পঢ়া শুনা হ'ব লাগে আৰু অলপ ধুনীয়া হ'ব লাগে, আৰু অভিনয় দক্ষতা থাকিব লাগে। কেলে অভিনয়? কেলে অভিনয়? কেলে হাৰা, এইখন পৃথিৱীত আমি সকলোৱে অভিনয় কৰি আছোঁ। তুমি এগৰাকী পত্নী, এগৰাকী মাতৃৰ অভিনয় কৰিছা, মই গিৰিয়েক, বাপেক, ভাড়াঘৰৰ মালিকৰ অভিনয় কৰিছোঁ, চব অভিনয় বুইছা। গতিকে অভিনয় কৰাৰ দক্ষতা আছে যদি ধুনীয়া ধুনীয়া ছোৱালীবোৰ আহি যোৱা। আমাৰ ঠিকনা হেমন্ত কাকতি, ভাড়াঘৰ, হেঙেৰাবাৰী, গুৱাহাটী। ফোন নাম্বাৰ 970। ঠিকে কৈছে, এনেকে এডভাৰ্টাইজমেণ্ট এটা দি দিব লাগিব। মুঠতে মুনৰ কাৰণে ছোৱালী লাগে। আচ্ছা, যদি অকণমান বয়সীয়াল আহে তেনেহলে কমলা শৌকা ধৰা সলনি কৰি পেলাম নেকি? কি ক'লে, কি ক'লে, কি ক'লে, কওকচোন কি ক'লে? তেৰিকা, একো কোৱা নাই, দিয়া সোনকালে ভাত বনোৱা, ভাতলৈ মাতিবা, মই ওপৰতে আছো। আই হেট ৰঙালাও, আই লাভ ৰঙালাও, চ' আই লাভ ইউ। মই যেন বুজিহে নাপাওঁ। হ'ব হ'ব, এই কাকতিহঁতৰ নিচিনা মানুহবোৰে যা তা মানুহবোৰক ঘৰ ভাড়া দি পৰিৱেশটো একেবাৰে নষ্ট কৰি পেলাইছে হে। যি টি মানুহ মানে আপুনি মোক কৈছে নেকি? বন্দুকৰ গাড়ীৰে ছিকিউৰিটিয়ে মোৰ পাছফালে আগফালে দুখুণ্ডামান দিয়ক, মোৰ চব ভাগি যাওক, হয়নে? নাযাওঁ আজি মই। ঐ, এদিনতে আমনি লাগিলেই নে? কতই চেণ্ডেল খহাই দিছে, চকীত বহুতে বহুতে কুচন বহি গৈছে। নহ'লেনো এই শইকীয়ানীক নমতাকৈ কোনোবাই পাৰ হৈ যাব পাৰেনে? তাৰমানে আপোনাৰ ঘৰ ইয়াত? হয়, আমি ইয়াতে পাৰ্মানেণ্ট বাসিন্দা। এই বাহিৰৰ মানুহখিনি আহি আমাৰ লোকেল মানুহখিনিক একেবাৰেই সন্মান কৰিব নাজানে, আমাৰ একেবাৰে অস্তিত্ব শেষ কৰি দিছে। মই যিমান দূৰ গম পাইছোঁ আপুনিও ইয়াৰে লোকেল নহয় নেকি? কি কথা কয় হে, মোৰ হাজবেণ্ডৰ দেউতাকে আজি 25 বছৰ আগতে ইয়াত মাটি কিনি ঘৰ বনাইছে। অ', তাৰমানে আপুনি 25 বছৰীয়া লোকেল, আৰু ধৰি লওঁ মই 3 দিনীয়া লোকেল। বেয়া নেপাব, কথাষাৰহে কৈছোঁ। হ'ব হ'ব, এই কাকতিহঁতৰ নিচিনা মানুহবোৰে যা তা মানুহবোৰক ঘৰ ভাড়া দি পৰিৱেশটো একেবাৰে নষ্ট কৰি পেলাইছে হে। যি টি মানুহ মানে আপুনি মোক কৈছে নেকি? মই ইয়াৰে হাই ছেকেণ্ডেৰী স্কুলৰ টিচাৰ হয়, ছাবজেক্ট টিচাৰ। ইয়াৰ পৰিৱেশ বেয়া নকৰোঁ। আপুনি তাৰমানে টিচাৰ কৰে, অকলে থাকেনে? আপুনি বেগম লিখে নেকি, নে আপুনি অবিবাহিত? নিলিখোঁ, কিয় সুধিলে? অ', শিৰত সেন্দুৰ দেখা নাই যে, আজি 1.5 বছৰ আগতে মোৰ হাজবেণ্ড ঢুকাইছে, সেইবাবেহে। অ', তাৰমানে আপুনি বিধৱা? আপুনি ইমান এক্সাইটেড হৈছে যে। ই চি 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 চি, এই ৰাতিপুৱাই বৰ পবিত্ৰ কাম এটাত ওলাইছিলোঁ বুজিছেনে, আপোনাক সন্মুখত দেখি মোৰ একেবাৰে যাত্ৰাই বেয়া হৈ গ'ল। আপুনি কি ক'ব বিচাৰিছে, বিধৱা মানুহক দেখিলে যাত্ৰা বেয়া হয় নেকি? হয়, আপুনি মোৰ সন্মুখত ওলাবই নালাগিছিল। শুনক, মই মোৰ ৰাস্তাত গৈ আছিলোঁ, আপুনি মোক নিজে মাতি লৈছে, আৰু সাজে পোছাকে আপোনাক আধুনিক যেনেই লাগে, মনটো ইমান আওপুৰণি নে? কি কথা কয় হে, জানেনে নাই মই এগৰাকী সমাজসেৱিকা, আৰু 2 এদিনতে সমাজ সেৱাৰ নামত মই বঁটা পাম।
কিন্তু কিছুমান কথাটো এৰু বুলি এৰি দিব নোৱাৰি। আৰু আপুনি নিজেও এই কথাটো জানিব লাগে, হীৰত সেন্দুৰ নথকা মহিলাৰ কি অৱস্থা হ'ব পাৰে। মানুহ মৰাৰ সতে একেই অৱস্থা। আহিছোঁ, ইমান বেয়া যাত্ৰাত আৰু যাব নোৱাৰি, এপাক ঘৰৰ পৰাই আহোঁগে। বিজন্দা ফোন এটাও কৰি দিওঁ। তেওঁক পালা নেকি ফোনত? নাই অ, কালিৰে পৰা চেষ্টা কৰি আছো, আজিও নট ৰিচেবল। ইচ্ছা কৰি ৰাখিছে নেকি ফোনটো তেনেকে? হা, ইচ্ছা কৰি কিয় ৰাখিব, তেওঁতো আৰু ঘৰতে শুই বহি কটোৱা মানুহ নহয়, তেওঁলৈ দিনটো কটাও ফোন আহে। নাই নাই, তোমাৰ নম্বৰটো ব্লক কৰি দিছে চাগে। নাই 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 নাই, তেওঁ তেনেকুৱা মানুহ নহয়। তই এটা কাম কৰ, তই আজিও যা। আজি গৈ কি কৰিম, কালি মাটি পঠিওৱাৰ পিছতো লগ কৰিব নোৱাৰিলো, আজি ক'ত লগ পাম? আহা, যাচোন, কিজানি লগ পাবও পাৰ, বৰ বেছি ইৰিক বিৰিক কৰি নাথাকিবি, চাটকৈ সোমাই যাবি। বন্দুকৰ গাড়ীৰে ছিকিউৰিটিয়ে মোৰ পাছফালে আগফালে দুখুণ্ডামান দিয়ক, মোৰ চব ভাগি যাওক, হয়নে? নাযাওঁ আজি মই। ঐ, এদিনতে আমনি লাগিলেই নে, কতই চেণ্ডেল খহাই দিছে, চকীত বহোঁতে বহোঁতে কুচন বহি গৈছে, বুজিছ? ৰাতি 12টা বজালৈকে আই বিত লিলিমায়ে ৰৈ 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 মন্ত্ৰীৰ পৰা চাকৰি ল'লে, মন্ত্ৰীয়েও ভয় খাই চাকৰিটো দি দিলে। আৰে, ৰাতি 12টা বজালৈ যদি মন্ত্ৰীৰ কাৰণে ছোৱালী এজনী ৰৈ থাকে, ভয় নাখাব, মন্ত্ৰীৰ বদনাম নহ'ব। কোন লিলিমাই? তই চিনি নাপাবি, আমাৰ সেইফালৰে, গতিকে কষ্ট কৰিব লাগিব, ধৈৰ্য লাগিব। যা, কালি ভাগ্য বেয়া আছিল, আজি কিজানি ভাগ্য ভাল হয়। জানো, তোমাৰ দত্তই কি খেল দেখুৱাইছে, চবেই মানে খেল দেখুৱাবলৈ মুখে পাইগৈ আৰু। অহ ৰাম, অকণমান পজিটিভ চিন্তা কৰচোন। যেতিয়া তোমাৰ খং উঠে, যেতিয়া তুমি মোক গালি পাৰা, তেতিয়া তুমিয়ে চবতকৈ নিগেটিভ হোৱা, কথা ক'বলৈ আহিছে। হ'ব দিয়া, যাম বাৰু, খালি 100 টকামান দিবা, সেই পিয়নটোক দি থৈ আহিম। কাগজ পত্ৰবোৰ বা ভালকৈ দেখুৱালে নে নাই? 100 টকা পিয়নক? এৰা, এটা ঘোষখোৰ অফিচত পিয়নেই হ'ল মেইন মানুহ। কোনহে সেইজনী, নামটো কি বুলি ক'লে তাই? কিবা সমাজ সেৱা কৰে, ভয়জ্ঞানী নে কি? অ, সেইজনী, সমাজ সেৱা কৰে তেওঁ। অ বাইদেউ, ভালনে? অ, কেনিবা গৈছিলা? সেনেই অলপ ওলাই গৈছিলো অকমান খোজকাঢ়িবলৈ। ইয়ে, মোক নকলা কেলে, মই গ'লোহেঁতেন নহয়। মই বুইছা সদায় যাম যাম বুলি ভাবোঁ, লগ এটা নাই কাৰণেহে এলাহ কৰোঁ। মই বোলে খোজকাঢ়িলে ক্ষীণাই যাম, আমাৰ ঘেটে কয়। মই সদায় খোজ নাকাঢ়ো, আজি এনেই ওলাই গৈছিলোঁ, ওলাই গৈ মনটোহে বেয়া লাগি আহিল। অ, কেলে, কোনোবাই কিবা ক'লে নেকি? বাটতে মানুহ এজনী লগ পালোঁ, তেওঁ উপজাচি মোৰ লগত কথা পাতিছে। তাৰপিছত মই বিধৱা বুলি গম পোৱাত তেওঁৰ বোলে যাত্ৰা বেয়া হ'ল, ঘূৰি গুচি গ'ল। কোনহে সেইজনী, নামটো কি বুলি ক'লে তাই? কিবা সমাজ সেৱা কৰে, ভয়জ্ঞানী নে কি? অ, সেইজনী, সমাজ সেৱা কৰে তেওঁ, হা, লেট্ৰিনৰ লিষ্ট বনোৱাই হৈছে তেওঁৰ সমাজ সেৱা, দেশ উদ্ধাৰ কৰে সেইজনী, বুজা নাই? গিৰিয়েক এটা আছে নিজৰ, তাৰপিছতো এই পাৰ্টিৰ কামত কোনোবা বিজন্দা বুলি এটাৰ লগত অনবৰত ঘূৰি ফুৰে। তেওঁ যি কৰে কৰি থাকক, কিন্তু ৰাতিপুৱাই মোক অপমানিত কৰিব নালাগিছিল নহয়, বিধৱা হোৱাটো মোৰতো দোষ নহয়, মইতো মোৰ স্বামীক মাৰি পেলোৱা নাই। বাদ দিয়াহে সেইজনী কথা, কুকুৰে ভুকে, ৰাস্তাত কুকুৰে ভুকাটো এটা ধৰ্মই, মানে কুকুৰ নহয়, তুমি কুকুৰণী বুলি ক'ব পাৰা, কিন্তু তাইক ভালকৈ দুচৰমান দিব লাগিছিল। মই কাজিয়া কৰিব নোৱাৰোঁ নহয়, সেইবাবে মনত বৰ কষ্ট পাওঁ। থোৱাহে সেইবোৰ কথা, বাদ দিয়া, বিস্তা বুলি এৰি দিয়া। অ, ৰ'বাচোন, তোমাক এটা কথা সুধিব লগা আছিল হে। ভাতৰ
বৰবজন হওঁ আমাৰ অবচন ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ আগবঢ়ালে আমুল দ্য টেস্ট অফ ইন্ডিয়া গুড নাইট এডভান্স একটিভ প্লাস হরলিক্স নিহার জেসমিন এয়ারটেল দ্য স্মার্টফোন নেটওয়ার্ক হিমালয়ান নিম ফেস ওয়াশ পার্লে হাইড অ্যান্ড সি সুপার বেসবল 33 কেশকালা ফ্লাই ইয়াত আছে স্টাইল আর কালাহি।